Hello guys, welcome to Education for You. Education for You to Punak Sogatam Zanaisu. Over hot P&RD is to exam a say, hate to exam or date. Tarzogora Huse, away exam Hobo Apunalokor, Sunday, Bistarikot, Sunday, Bismet, Aiporicato, Aiporicato, Center, Diagoise, at a Guati Bongago, Nolpai Tesport, Topri, Gol, Parazor, Hatsip Sogor, Nogau, Temasi, Lokimpur, Dibu, Silsorot. আৰু এই এক্সামটো হ'ব ওএমআৰ সিটত ওএমআৰ বেস পৰীক্ষা হ'ব আৰু ওএমআৰ সিটত আপোনাৰ এটা 100 মাৰ্কৰ পৰীক্ষা হ'ব প্ৰত্যেকটা কোৱেশ্চনৰ কাৰণে 1 মাৰ্ক থাকিব আৰু তাত নেগেটিভ মাৰ্ক থাকিব 1 মানে হাফ কৰি মানে 0.5 কৰি ইয়াত নেগেটিভ মাৰ্ক থাকিব মানে হাফ মাৰ্ক এটো নেগেটিভ মাৰ্ক হ'ব আৰু আপোনালোকে কি নিব লাগিব ব্ল্যাক পেন নিব লাগিব আৰু ব্ল্যাক বল পয়েন্ট বল পেন নিব লাগিব আৰু এক্সামিনেশ্যনৰ যেটো ডিউৰেশ্যন আছে এটো 3 ঘণ্টাৰ পৰীক্ষা হ'ব আৰু এডমিট কাৰ্ড দিব 8 মে'ৰ পৰা আৰু এডমিট কাৰ্ড এটো ৱেবছাইটত পোৱা যাব www.rural.assam.gov.in গতিকে পৰীক্ষাৰ ডেট আপোনালোকে চাই লওক কি হ'ব ছানডে 20 মে'ত আৰু পৰীক্ষাটোত মেইন কথাটো এটো মনত ৰাখিব যে নেগেটিভ মাৰ্ক আছে 0.5 কৰি আৰু এইটো এটা অফিচিয়েল নটিফিকেশ্যন গতিকে এইটো আপুনি বিলিভ কৰিব পাৰে থেংক ইউ ফ্ৰেণ্ডছ